নমস্কাৰ আপুনি বাৰু এছএছসিত এপ্লাই কৰিছিলে নেকি যদি কৰিছিলে আপোনালোকলৈ আহিছে যথেষ্ট সুখবৰ আনহাতে অসম স্বাস্থ্য বিভাগত কেইটামান পদ মুকলি হৈছে নতুনকৈ এই ভিডিঅ'ত মই আপোনালোকক স্পষ্ট কৰি দিম ভিডিঅ'টি স্কিপ নকৰিব তো ফ্ৰেণ্ডসকল এছএছসিত যিসকলে এপ্লাই কৰিছিলে এছএছসি চিজিএল অৰ্থাৎ কম্বাইন গ্ৰেজুৱেট লেভেল যত গ্ৰুপ বি আৰু চিৰ 7500 ভেকেঞ্চি আছিলে আপোনালোকৰ এক্সাম ডেট ঘোষণা হৈছে 14ৰ পৰা 27 জুলাইলৈ এক্সাম হ'ব 4 জুলাইৰ পৰা এডমিট কাৰ্ড ডাউনলোড হৈ আছে এডমিট কাৰ্ড ডাউনলোড কৰিলে এক্সাম চেণ্টাৰবিলাক আপোনালোকে চাব পাৰিব ডাউনলোডৰ লিংকছটো ডেছক্ৰিপশ্যনত আছে এডমিট কাৰ্ডৰ আনহাতে ফ্ৰেণ্ডসকল স্বাস্থ্য বিভাগৰ সুখবৰটো কি স্বাস্থ্য বিভাগৰ সুখবৰটো হ'ল যে স্বাস্থ্য বিভাগত টোটেল 3টা ইঞ্জিনিয়াৰ এটা স্পেচিয়েলিষ্ট পোষ্ট মুকলি হৈছে ডিপাৰ্টমেণ্টৰ নাম হ'ল আসাম হেলথ এণ্ড ইনফ্ৰাষ্ট্ৰাকচাৰ মেনেজমেণ্ট ছচাইটি তো যদি আপোনালোকে বিকম কৰিছে কম্পিউটাৰ নলেজ আছে আনহাতে আপোনালোকৰ 3 বছৰৰ এক্সপিৰিয়েঞ্চ আছে স্বাস্থ্য বিভাগৰ এইখিনি পদত এপ্লাই কৰিব পাৰিব ডেছক্ৰিপশ্যনত অফিচিয়েল এডভাৰ্টাইজমেণ্ট ডিটেইলছৰ লিংকছ আছে পৰৱৰ্তী পৰ্যায়ৰ আপডেটবোৰ এনেদৰে পাই থাকিবলৈ চেনেলটি ছাবস্ক্ৰাইব কৰি লওক আপোনালোকে ধন্যবাদ